আজিৰ ভিডিঅ'টোত মই আপোনালোকক শুনাম অসমৰ মুখ্যমন্ত্রী ডাঙৰীয়াই নতুন নিযুক্তি প্ৰক্ৰিয়া আৰু অসমৰ বাহিৰৰ পৰা অনা সন্দেহজনক যি বিএড বা ডিএলএড প্ৰমাণ পত্ৰ সেই সন্দৰ্ভত কি বুলি কৈছে। এইখিনি খুবেই গুৰুত্বপূৰ্ণ হ'ব। আপোনালোকে শিক্ষামন্ত্রী ডাঙৰীয়াই কোৱা বক্তব্য ইতিমধ্যে শুনিছে, এতিয়া মুখ্যমন্ত্রী ডাঙৰীয়াই কি কৈছিলে সেই কথাখিনি আপোনালোকে শুনক। আৰু ইতিমধ্যে মুখ্যমন্ত্রী ডাঙৰীয়াৰ ওচৰত বহুতে আপত্তি দৰ্শাইছিলে আৰু বাহিৰৰ পৰা অনা বিএডৰ সম্পৰ্কতো, বিশেষকৈ পশ্চিমবংগৰ পৰা অনা বিএডৰ সম্পৰ্কতো আপত্তি দৰ্শাইছিল, আৰু সেই সন্দৰ্ভত মুখ্যমন্ত্রী ডাঙৰীয়াই স্পষ্টকৈ কি কৈছে আপোনালোকে শুনকচোন বাৰু। অসমৰ বাহিৰত কিছুমান অপেন ইউনিভাৰ্চিটিৰ পৰা বিএড পৰীক্ষাৰ চাৰ্টিফিকেট লৈ আহিছে। গুৱাহাটীৰ পৰাই গৈ খালী পৰীক্ষাটো দিয়ে, নম্বৰ লৈ আহিব পাৰে। আৰু কেইবাখনো কলেজ আমাৰ উত্তৰ পূব অসমৰ বহুত ল'ৰা ছোৱালীয়ে তাতে গৈ পঢ়িছে। তাৰ ফলত কষ্ট কৰি বিএড পাছ কৰা ল'ৰাবিলাকে চাকৰিটো নোপোৱা হৈছে। সেইকাৰণে এইবাৰে শেষ, ইয়াৰ পিছত আমি শিক্ষকৰ চাকৰিৰ ক্ষেত্ৰত আমি এটা নতুন নিয়ম কৰিম। বেছিকেলি টেট পাছ কৰিব, বিএডৰ নম্বৰো থাকিব, কিন্তু ফাইনেলি এটা ৰিটেন এক্সামিনেশ্যনত আপুনি আৰু এবাৰ বহিব লাগিব। গতিকে আপোনালোকে এই কথাখিনিৰ পৰা গম পালে যে টেট পাছ কৰিব লাগিব, ডিএলএড থাকিব লাগিব আৰু এটা ৰিটেন এক্সামিনেশ্যনত অৱতীৰ্ণ হ'ব লাগিব। অৰ্থাৎ তাকে আমি ছুপাৰ টেট বা টেট কাম ৰিক্ৰুইটমেণ্ট বুলি যিটো কথা প্ৰচলিত হৈ আছে সেই কথাখিনি মুখ্যমন্ত্রী ডাঙৰীয়াই স্পষ্টভাৱে কৈছে। এতিয়া কথা হ'ল যে শিক্ষামন্ত্রী ডাঙৰীয়াই এটা কথা কৈছে যে হাইস্কুলৰ ক্ষেত্ৰত আৰু হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত টেট নহয়, তাৰ বদলি টেট কাম ৰিক্ৰুইটমেণ্ট হ'ব। অৰ্থাৎ তেখেতৰ বক্তব্যৰ পৰা এটা কথা বুজা গ'ল যে শিক্ষামন্ত্রী ডাঙৰীয়াৰ পৰা যে হাইস্কুলৰ ক্ষেত্ৰত টেট পাছ নকৰিলেও পোনপটীয়াকৈ যদিহে বিএড ডিগ্ৰী থাকে, বৈধ বিএড ডিগ্ৰী থাকে, তেতিয়াহ'লে তেনেধৰণৰ ৰিক্ৰুইটমেণ্ট পৰীক্ষাটো দিব পাৰিব। কিন্তু এল পি ইউ পিৰ ক্ষেত্ৰত টেট থাকিব লাগিব, মানে টেট পাছ কৰিব লাগিব, সেই কথাটো মুখ্যমন্ত্রী ডাঙৰীয়াৰ বক্তব্যত প্ৰকাশ পাইছে। অৰ্থাৎ যিসকলৰ ডি এল এড বা বি এড আছে আৰু লগতে যদি এল পি বা ইউ পি টেট পাছ কৰি থৈছে, এল পি টেট পাছ কৰাসকলে এল পি ৰিক্ৰুইটমেণ্ট এক্সামটো দিব পাৰিব আৰু আপাৰ প্ৰাইমেৰী টেট পাছ কৰাসকলে আপাৰ প্ৰাইমেৰী ৰিক্ৰুইটমেণ্ট এক্সামটো দিব পাৰিব। মুখ্যমন্ত্রী ডাঙৰীয়াৰ বক্তব্যৰ পৰা সেই কথাটো স্পষ্ট হৈ পৰিছে। আৰু অসমৰ বাহিৰৰ পৰা যি বি এড ডিগ্ৰী গ্ৰহণ কৰিছে, বিশেষকৈ ৱেষ্ট বেংগলৰ ফালৰ পৰা, তাতে আপোনালোকে গম পাই যে 90%ৰ ওপৰতো বহুতে পাৰ্চেণ্টেজ লাভ কৰিছে আৰু চাকৰি পাবলৈ সক্ষম হৈছে। এইখিনি ইতিমধ্যে মুখ্যমন্ত্রী ডাঙৰীয়া অৱগত হৈছে যে এনেধৰণে জাষ্ট পৰীক্ষাটো দিয়ে আনিব পাৰিছে, যেনেধৰণে ৰেগুলাৰ মুডত বি এড কৰিব লাগিছিলে যিটো পদ্ধতিৰে কিন্তু তেনেধৰণে কৰা নাই ইত্যাদি সম্পৰ্কত মুখ্যমন্ত্রী ডাঙৰীয়াক ইতিমধ্যে বহুতে অভিযোগ দিছিলে আৰু মুখ্যমন্ত্রী ডাঙৰীয়াই গোটেই কথাখিনি অৱগত হৈছে আৰু সেইকাৰণেই তেখেতে স্পষ্টকৈ কথাখিনি কৈছে। মই ভাবোঁ আজিৰ বক্তব্যখিনিৰ যোগেদি আপোনালোকৰ মনত হ'ব পৰা বহুখিনি খুধনি দূৰ হৈছে আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিৰ বাবে আৰু বিশেষ আলোচনাৰ বাবে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। ধন্যবাদ।